বিতর্কত মিয়া মিউজিয়াম কংগ্রেস বিজেপির বিরুদ্ধাচরণ মিয়া মিউজিয়ামৰ সন্দৰ্ভত বিতৰ্ক অব্যাহত চলি থকাৰ মাজতেই গোৱালপাৰাৰ লক্ষীপুৰত দেওবাৰে মুকলি হ'ল মিয়া সংগ্ৰহালয় মিয়া পৰিষদে নিৰ্মাণ কৰা এই মিয়া মিউজিয়ামৰ উদ্বোধনৰ পাছতেই হৰপ ডিব্ৰুগড়ৰ বিজেপি বিধায়ক প্ৰশান্ত ফুকন মিয়া মিউজিয়াম উচ্ছেদ হ'ব লাগে অতি সোনকালে চৰকাৰক কৈছোঁ যে এইটো বিষয় লৈ এটা বিশেষ ব্যৱস্থা লৈ অতি সোনকালে এইটো সোনকালে উচ্ছেদ কৰিব লাগে মিয়া সংস্কৃতি গুজেই গজালি মেলিবলৈ দিয়া নহ'ব মিয়া কালচাৰৰ লৈ কিবা গুজেই গজালি হোৱাৰ যি ব্যৱস্থা এই ব্যৱস্থাটো অতি সোনকালে বন্ধ কৰিব কংগ্ৰেছী বিধায়কৰ বিৰোধী মিয়া মিউজিয়ামৰ কাষৰে সমষ্টি পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুল ৰশিদ মণ্ডলে মিয়া পৰিষদৰ এই কাৰ্যক দিলে গৰিহণা মিয়া সম্প্ৰদায় হৈও মিয়া মিউজিয়ামৰ সমৰ্থন নজনায় আব্দুল ৰশিদ মণ্ডলে সমৰ্থনৰ প্ৰশ্ন আই কনডেম ইট মিয়া মিউজিয়ামৰ প্ৰসংগ উত্থাপন কৰা প্ৰথমজন বিধায়ক চেয়াৰমেন আলীক সমালোচনা আব্দুল ৰশিদ মণ্ডলৰ এই কাৰ্যকলাপৰ আঁৰত যে বিজেপিৰ পৃষ্ঠপোষকতা আছে আওপকীয়াকৈ তাকেই বুজাব বিচাৰিলে বিধায়কজনে কিন্তু কথা হৈছে যে আপোনালোকে ভালকৈ জানে যে এই মিয়া মিউজিয়াম মিয়া সভ্যতা মিয়া কালচাৰ এই কথাবিলাকৰ একচুৱেলি যেতিয়া ইলেকশ্যন আহে চৰকাৰী পক্ষই খুব পৰিকল্পিতভাৱে এই কথাবিলাক সমাজত তুলি ধৰে যাতে মেৰুকৰণৰ ৰাজনীতিটো ধুনীয়াকৈ চলাই যাব চেয়াৰমেন আলী কোন আপোনালোকে জানিবলৈ বাকী আছে নেকি যে কাৰ পৃষ্ঠপোষকতাত চেয়াৰমেন আলীয়ে এই কথাবিলাক কৈ আছে বিজেপিক প্ৰশংসা কৰা চেয়াৰমেন আলী ইপিনে মিয়া সংগ্ৰহালয় স্থাপনৰ পাছত অতি কৌশলী মন্তব্য দিলে এ আই ডি এফৰ জনিয়াৰ বিধায়ক ৰফিকুল ইছলামে কিছুমান সামগ্ৰী তেখেতসকলে তাতে সংৰক্ষণ কৰাৰ এটা প্ৰচেষ্টা লৈছে এই সামগ্ৰীখিনি কিন্তু হয় মই নিজেও মানে এনেকুৱা অনুভৱ হৈছে যে সৰুতে কিছুমান বস্তু দেখিছোঁ এতিয়া এইবিলাক সন্মুখত নপৰে আপোনাৰ আমাৰ চহা কৃষকসকলে ব্যৱহাৰ কৰা কিছুমান সামগ্ৰী সেইবিলাক কালি দেখি মই নষ্টালজিক হৈ গৈছোঁ সেই বস্তুখিনি সংৰক্ষণ কৰি ৰখাততো মই ভাবোঁ কোনো ধৰণৰ বাধা নিষেধ নাই মিয়া সংগ্ৰহালয় মুকলিৰ পাছতেই মুখ্যমন্ত্ৰীক উদ্দেশ্যি কমলাক্ষদেৱ পুৰকাষ্ঠই আক্ষেপেৰে কয় মুখ্যমন্ত্ৰীৰ হিজেন এজেণ্ডা হয় মুখ্যমন্ত্ৰী এক ষ্টেপ আগবাঢ়িছে আৰু কাৰণ তেওঁৰ মেইন এজেণ্ডা এইটোৱে হয় আৰু এনেদৰে সংগ্ৰহালয় স্থাপন হোৱাৰ পাছত অস্তিত্ব সংকটত ভোগাৰ আশংকা প্ৰকাশ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী গকুল বৰ্মনৰ আজি কলাক্ষেত্ৰত বনাব নোৱাৰিলেও আজি আমাৰ অস্তিত্বৰ সংকট আহি পৰিছে কলাক্ষেত্ৰত মিয়া মিউজিয়াম স্থাপনৰ প্ৰস্তাৱ অনাৰ পাছতেই এই প্ৰসংগক কেন্দ্ৰ কৰি তুমুল বিতৰ্কৰ সৃষ্টি হৈছিল শাসক বিৰোধীৰ মাজত কিন্তু বিজেপিক প্ৰত্যাহ্বান জনাই বিতৰ্কৰ মাজতেই মিয়া পৰিষদে মুকলি কৰা এই সংগ্ৰহালয়টোৱে আৰু অধিক বিতৰ্কৰ সৃষ্টি কৰিছে ভিডিঅ' জাৰ্নেলিষ্ট বিজয়াৰ সহযোগত পল্লৱী বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ